বেলি এপৰ হল এতিয়ালৈকে ভাত গিটা দিবলৈ দেখা নাই। এনেকে হলে মানে আকৌ গিয়েকে গালি দিলে মানে তাই মুখখন ডলাখনা মানকে ফুলিব, তাৰপৰা মাকৰ ঘৰলৈ দৌৰ দিব। ঐ বটি, তোৰ বৃদ্ধ পেঞ্চন সোমালে নেকি? দেহো টকা এহেজাৰ। কিহৰ টকা এহেজাৰ লাগে? মোৰ ভাগৰ বৃদ্ধ পেঞ্চনটো সোমাল কি নোসোমাল চকু পৰিলে। দাঁতকেইটা বিষ আজি অত দিনৰ পৰা, আগ দাঁতকেইটা ভাগি ছিগি শেষ হ'ল, ডক্টৰৰ ওচৰলৈ যাব লাগিছিলে, সেয়াও নাই। পইচাকেইটা সোমালে খুজি খুজি লৈ যাবি, পিছত ঘূৰাই দিম বুলি কবি, নাম চুটিও নুলিয়াবা লৈ পেলাই। থৰ থ বোৱা কালত ডক্টৰক দেখাবলে, তোৰ সেইকেইটা দাঁত আৰু এতিয়া ভাল কৰিব নালাগে, হৈলে হৈয়া পেলাবি। কি কথা ক'বলৈ আহিছ? বুঢ়ী হ'লো বুলি নচলা টকা হ'লো, নিজৰ বৃদ্ধ পেঞ্চনটো গোটাই থৈছিলোঁ বোলো দাঁত দুপাই কিনিম, তাই ইদিনা নিবি সিদিনা নিবি, মোৰ মূৰটো খাইছ। এই বটি, তই অলপ বেছিকেই বক আৰু, ধাৰ আনি থৈছিলোঁ, এতিয়া ধাৰ নিদিলে মোক মৰিয়াব ধৰি লয় তিনিআলিমত, সেইকাৰণেহে খুজিছোঁ, পিতাৰক মৰিয়ালে ভাল পাওঁ। কাম বন নকৰিবি, কোনে পইচা দিব তোক? মই মৰিলে খাবি ভাত, মোৰ বৃদ্ধ পেঞ্চনটোলৈ আশা কৰি কৰি বাট চাই চাই থাকিবি ধাৰ মাৰিবলৈ। আৰু ধাৰ লৈ কি কৰ, ঘৰততো একোটা বস্তু নানো, লোকৰ ঘৰ উন্নতি পথত আগবাঢ়িছে, আমাৰবোৰ অধপত নে গৈছে, পইচা পালে দৌৰ মাৰিবি পতে চৰি ঘৰত থাকি খেলা হেঁপা খাবলৈ। হ'ব হ'ব, তই বেচিলে যাওগৈ আকৌ দেই, নালাগে তোৰ টকা পইচা, সাঁচি থৈ দে। ভাল কথা ক'লে মই বেয়া, ভগৱানে জানো কেনে জীয়াই ৰাখিছে মোক, এইটো দিন চাব লাগে, ল'ৰা যিটো পালোঁ মদ আহি শেষ, কাম বন নাই, মোৰ সেই পেঞ্চনৰ টকাকেইটালে সেই মুখ মেলি চাই থাকিব, বৃদ্ধ পেঞ্চনৰ টকাকেইটালে বোৱাৰী যিজনী আনিলে, সেয়াতো ধুনীয়া হ'লে কিতাপ হ'ব, কুচ কামৰ মানুহ নহয়, এতিয়ালৈকে ভাতকেইটা দিয়া নাই মোক। ঐ বটিছা, তেনেকৈ কথা শুনাই নাথাকিবি দেই, বগীমাই ঘৰলৈ গ'লে আনিবলৈ বৰ দিগদাৰ, যেন তেনে আনিছোঁ তোৰ বেমাৰ হৈছে বুলি। তই আকৌ এতিয়া গালি হপনি পৰি কাজিয়া কৰি নল'বি, মই হ'লে আকৌ গৈ গৈ সেই কি বুলি কয় তাইৰ বাপেকক গালি স্বৰগুৰ ভুকু খাবলৈ নাই। সুশান্তি নাইকিয়া হ'ল আৰু মোৰ, গেষ্টি কোকাই গৈছে আৰু মোৰ, ওচৰ চুবুৰীয়া চবৰে ৰমক জমক ঘৰ, আমাৰ ঘৰ এইবোৰ উৱলি গৈছেগৈ আৰু, বনোৱা ধান্দা নাই। ৰ'বা, আপুনি কি দুই মিনিট শান্তিকৈ থাকিব নোৱাৰে নেকি? ঐ ছোৱালী, এনেকৈ মুখ বজাবলৈ নাহিবি দেই মোৰ লগত। কি মুখ বজাবলৈ নাহিবি? আপোনাৰ পিতাইয়ে মোৰ জীৱনটো খাই থৈছে, ল'ৰাটো মুখলৈ চাই পেলাই ঘূৰি আহিলোঁ, এতিয়া কথা লগাই লগাই মোৰ লগত কাজিয়া লগাব খুজিছে। ভাত বনাই আছোঁ নহয় দিম নহয়, মই কিবা চিলনী জীয়েক নেকি? গেছ চেছ নাই, জুই ফুৰাই ফুৰাই আমাক ভাত বনাব লগা হৈছে। আইঔ, এটা মুখখন চাচোন কেনেকৈ লাগিছে অ' মোৰ লগত। ঐ ছোৱালী, তই মোক চিনি পোৱা নাই, তই হে শাহুৱেৰক চিনি পোৱা নাই, কাটুক কাটুক দৃশ্য লগাই দিম আকৌ। দিছকচোন বাৰু দিছক, পপাৰ আগত লগাই দিম, পপাই আহি পেলাই ইয়াত ঘৰ তল ওপৰ কৰি দিব, পপা ভাগৰ মোৰ একমাত্ৰ ছোৱালী গম পাইছে। থ থ বৰ একেবাৰে পপাটো তোৰ, সদায় পপা পপাকে নাথাকিবি, তোৰ বাপেৰে কিটো দিছে অ' তোৰ লগত, বিয়া হৈ আহিলি পলাই আহিলি, একো এটা নানিলি, লোকৰ বোৱাৰীয়ে একদম ডালে ডালে বস্তু আনিছে, ফিজকে ফিজ, পালেংকে পালেং, তই কিবা আনিলি? আহ হা হা, আপোনালোকে বৰ একদম সোণৰ গহনাই চহনাই দি মোক আদৰি সাদৰি আনিছিলে নহয় মই বস্তু আনিবলৈ। আমি দিব নোৱাৰোঁ, জহায়ো নাথাকোঁ, জানোৱে আমাৰ ৱলা ঘৰ দুখীয়া মানুহ, নিজেহে আহিছিলি কিবা, আমি মাতি আনিছিলোঁ নে? এতিয়া কথা শুনাবলৈ নাহিবি, তহে বৰ জহাই থাকা, বৰ একেবাৰে ধনী ঘৰ ছোৱালী, দেখা পাইছোঁ দে কিমান ধনী। কৃষ্ণ প্ৰভু, আপোনাৰ লগত কোনেও নোৱাৰে, মই যে খাইছোঁ এইখন ঘৰত একদম, অলপ শাস্তিত ভাত খোৱা নাই মই। আৰু আপুনি কথা লগাই থাকে পিতেৰক। মই কি কথা লগালোঁ? কি জানো কি কথা লগালে, এইখিনি পৰা গৈ পেলাই মোক গালি হপনি পাৰি ওলাই গৈছেগৈ, আকৌ গুচি যাম আকৌ পপাহঁতৰ ঘৰলৈ। যা যা, তই ঘৰখনত থাকিলেনো কি নাথাকিলেনো কি, নিজে ভাত ৰান্ধি বাঢ়ি খাব লাগে, সময়মতে ভাতকেইটা দিব নোৱাৰ, মুখখনত আকৌ ফেচিয়েল কি নাচাবি, বিলাহী সানিব ক'ত, দৈ সানিব, মই খাব নোৱাৰা বস্তুবোৰ বনাব জানেই দাঁতকেইটা ভগা বুলি, টান টানকৈ ভাত গাল বনাব, দাইল আজু অকণ বনাওচোন বোলে নাই, শুকান শুকান ভাজি ভাজি খাবলৈ দিব, দিন লাগি মৰিলেও মোৰ তাৰমানে, মই মৰিলেতো ভালেই পায়। মন যাই মোৰো মন যাই মন যাই মোৰো মন যাই। ঐ পাপা, কি হ'ল? গাভা ককাই মোক খেদি আহিছে। কেলে? পাই গ'লহি আহি। অ গাভা দাইটি, কি হ'ল মোৰ ল'ৰাটো আপুনি খেদি ফুৰিছে যে? বুজিছো পিতেৰক কেলে খেদি ফুৰিছো, বেলেগ অসতিও এই ল'ৰাটো, দুমাহমান দি থৈহে যাম আজি, মই ৰহ চাওঁফালে ওলাই আহ। নাম নাম ৰব ৰব, কথাটো হ'ল কি তাৰমানে, এনেকুৱা অশান্তি ল'ৰা জীৱনত দেখা নাই দেই, গৰুকেইজনী এৰাল দি থৈছিলোঁ বুজিছনে, গোটেইকেইজনী খুলি থৈ আহিলে নহয়, লোকৰ একদম গোটেই ধাননি পথাৰ খাই উদং দি দিলে এডৰামান, ঘৰত আহি গালি পাৰিছেহি, দেখাই দেখিছে নহয় তোৰ ল'ৰাটোৱে বোলে খুলি দিলে, কেনেকুৱা অভদ্ৰ ল'ৰা। ঐ হয়নে, কেলে খুলিলি? ঐ ল'ৰা কেলে খুলিলি, খুলিলিও খুলিলি, গৰুৱে গৈ টংকেশ্বৰী ঘৰ ধাননি পথাৰ খাই দিলে,
ঘৰতে আহি এজনীয়ে জাউ চাউল লৈ গালি পাইছে, সিও অপমান হৈ গৈছে মোৰ আজি। কেলে খুলিলি? উত্তৰ দে। নাই খোলা, তই নাই খোলা। গগনে নিশ্চকুৱে দেখিছে তোক দূৰৰপৰা। পানীৰাম, আজিয়ে ক'লো, নেক্সট টাইম যদি এনেকুৱা কিবা কয় মই কিন্তু তাতে মৰিয়ে হাৰ্দি মূৰ্দি ভাঙি দিম। কৈ দিছোঁ আকৌ কথা, আগতে চম্ভালিবি ল'ৰা অকণমান। নিজে ধিঙালি ক'ৰবাত ঘূৰি ফুৰিবি পটেশ্বৰী দোকানে দোকানে, ল'ৰা ছোৱালী চাবলৈ ক'ত সময় আছে তোৰ? তোক আজি মই ৰহ। বহী দুখনমান কিনিব লাগিছিলে, মোৰ ওচৰত পইচা নাই, দিব হওক কেইটকামান ধাৰালে, পিছত ঘূৰাই দিম পপাই দিলে মানে। পপাৰকে নোখোজাগেলে ন মোৰ ভাগত বৃদ্ধ পেঞ্চনটোৰ ওপৰত চকু। ফোন কৰিছিলোঁ, পপা বোলে বেংকলৈ যাবলৈ সময় পোৱা নাই, উলিয়ালে মানে দিবহি এদিন আহি পেলাই। ঐ মা বচা ঐ, তোক আজি মই ৰহ। এটা বচা ঐ, হ'ল কি তাৰমানে খেদা খেদিখন কৰি আছে যে, এই মাত্ৰ মজিয়াখন মুচিলোঁ শেষ কৰিলোঁ ভগৱান। এই পানীয়াম লাবালি কেলে খেদি ফুৰিছ? এই বতি মোৰ ওপৰত উঠাই শেষ নকৰিয়া, এই মাত্ৰ গা বুঢ়াই আহি কমপ্লেইন দিছেহি, গৰু খুলি দিলে বোলে। গৰুৱে গৈ টংকেশ্বৰী ঘৰৰ গোটেই ধান খালে, টংকেশ্বৰী গৈ বোলে গা বুঢ়াক দম দিছে, গা বুঢ়াই ইয়াক পিটিবলৈ অলপত। এই গা বুঢ়াটো যে তাৰ পৰৱৰ্তী লৈছে হ'বলা, মোৰ নাতি পোৱালিটোৰ ওপৰত চকু উঠাই এবাৰ দেখিবলৈ মন নাযায়। চাওঁ এইফালে ওলাই আহ ঐ পোনাকণ। ঐ পপা নেমাও বুলি কোৱা। নেমাও, কাণত ধৰ, বহ, উঠ উঠ। আজিৰ পৰা এনেকুৱা কৰিবিনে? নকওঁ পাপা। যা কিতাপ লগে। গৈছোঁ গৈছোঁ। বাপেকৰ জাততেই গ'ল আৰু ল'ৰাটো দেই। ঐ বগীমাই, জাতত ধৰি কথা নকবি দেই, খং উঠি যাব কিন্তু। কি খং উঠি যাব? সত্য ক'লে সদায় লাজে পায় মানুহে, সঁচাতহে কৈছোঁ। নিজে যেনেকুৱা ল'ৰাটো তেনেকুৱা হৈছে এতিয়া অখতি। মই কি অখতি কৰোঁ? নকৰে নকৰে, আপুনি একোৱেই নকৰে। সন্ধিয়া হোৱা মাত্ৰক পটেশ্বৰী ঘৰলৈ ৰাওনা। নাই নাই নাই, আঠটা নটা ধলং পলং ধলং পলং কৰি আহি হুলস্থুল হাই কাজিয়া মানুহৰ ওচৰত হাঁহিয়তা পাত্ৰ। এইবেলি কৈবচোন মই ধাই ধুই লগাই দিম আকৌ। মই তই মোক মাৰিবি, পতিদেৱক মাৰিবি, পাপ লাগিব তোৰ। থোৱা আহি দেখিলি মা, বোৱাৰীৰ কথা শুন, মোক মাৰিব হেনো। মাৰিব মানে মই কাটছাও দিম, এইবাৰ পাত দি পাত কৰ। তহঁতি মাইকী মানুহবোৰ চব একেই, বকিবলৈ পালে একো নালাগে তহঁতক। তই এনে ভালটো বৰ ভাল কাম কৰি আছ ঔ পাপা, ঘৰখনৰ কথা চিন্তা নকৰ, মোৰ বৃদ্ধ পেঞ্চনটোৱে দিহে চলি থাকে ঘৰখন, কাম বন কৰিবলৈ মন নকৰ। শইকীয়াই মাতি থৈ গৈছিলে ৰাতিপুৱা, নাযাওঁ কেলে? যাম যাম, এতিয়া যাম। মানুহৰ ঘৰলৈ কাম কৰিবলৈ দুপৰীয়াখন যায়, হাজিৰা নহয় নহয় ঠিকাহে, যেতিয়াই যাওঁ কামটো কৰিলেই হ'ল। অঁ ৰাতিপুৱানো ক'ত যাব, দুপৰীয়াহে যাব, তেতিয়াহে অকণমান কাম কৰি 100 টকা 200 টকা পালে মানে পটেশ্বৰী ঘৰলৈ ৰাওনা হ'ব পৰা যাব। নহ'লে পইচা থাকিলে পটেশ্বৰী ঘৰলৈ যাব পাৰিলে আৰু ক'ত আৰু, কাম নকৰিলে হ'ব। ঐ বগীমাই, মুখখন খুব বজাইছ, কথা বেয়া হৈ যাব দেই, কৈ দিছোঁ। কি বেয়া হৈ যাব, কি বেয়া হৈ যাব? এইবাৰ মই একটিল সহ্য নকৰোঁ, পপাই কৈয়ে দিছে, লগালগ ফোন কৰি দিম, আহি পাই যাবহি, কৈ দিলোঁ হ'লে। থোৱা আহি, তোমাৰ পপাৰলৈ ভয় কৰিছোঁ মই। হয় নি, লগাইছোঁ পপালৈ ফোন, তাই ৰ'ব। নালাগে নালাগে, হেৰি ফোন লগাব নালাগে, মই কামলৈ যাওঁ দেই। আমাৰ পপাৰ নাম শুনি পেলাই পলালে, বেলেগ ভয় কৰে আকৌ দেই। বন্ধুসকল ভালে আছেনে বাৰু? আমাৰ এখেতে আৰু কি কয় নাজানো আৰু দেই, এবাৰ আহিলোঁ আৰু আমাৰ ঘৰ মায়ৰ ঘৰৰ পৰা, আকৌ উৎপাত কৰিলে আকৌ গুচি যাম, পপাই কৈ দিছে আৰু উৎপাত কৰিলে কৈ দিবি লৈ যাম সিবলৈ। আমাৰ পপালে আকৌ ভয়ো কৰে আকৌ দেই যথেষ্ট, দেখিছে নাই, নাম শুনি পলালেই। যিয়ে নহওক বাৰু, আজি আমাৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব দেই, আৰু যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু যদি বহুত বেছি ভাল লাগিলে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।